এতিয়ালৈকে মই জ্ঞাত নহয়, মই কোনো এটা পক্ষৰ পৰাই জ্ঞাত নহয়। এইটো এন আই এৰ এটা ইনকুৱাৰি চলি আছে বা আগতে চি বি আইৰ কিছুমান কেছ চলি আছে, সেইবিলাক আমি জানো। কিন্তু এতিয়ালৈকে কি পক্ষত আছে বা কি ষ্টেটাছত আছে সেইটো মই গম নাপাওঁ। সময়ে সময়ে আজিকালি চেনেল বুলি ক'লেতো আৰু এটা স্মাৰ্টফোন লোৱা মানে এইটোৱে চেনেল হৈ গৈছে। তেনেকুৱা কি কি নিউজ এই কথাটো মই কোৱাটো বেছি কাৰেক্ট নহ'ব, এইটো হোম ডিপাৰ্টমেণ্টে ক'ব লাগিব। কিন্তু বড়োলেণ্ডত যিটো অস্ত্ৰ জঞ্জননি, যিটো হত্যা হিংসাবিলাক হৈ গ'ল, ইয়াত কাৰোবাৰ নাহে কাৰোবাৰ হাতটোতো একদম নিশ্চয় থাকিব, কোনোবা নহয় কোনোবা ব্যক্তিৰ হাত থাকিবই। হাত নথকাকৈ বন্দুকটো চলিব নোৱাৰে, হয় নহয় জানো? বন্দুকটোতো হাৱাত নচলে না পানীত চলে, কাৰোবাৰ হাত থাকিবই লাগিব। গতিকে এই হাতখন কাৰ? এই যে AK-47বিলাক যে ৰিকভাৰ হৈ আছে, ভাল ভাল অস্ত্ৰবিলাক যে ৰিকভাৰ হৈ আছে, এই অস্ত্ৰত লাগি থকা হাতখন কাৰ আছিলে? সেইটো ইনকুৱাৰি কৰাটো দেশৰ স্বাৰ্থত, ৰাজ্যৰ স্বাৰ্থত আৰু নাগৰিকসকলৰ ছেকুৰিটিৰ স্বাৰ্থত এইটো ওলোৱাটো দায়িত্ব আছে। সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়া আৰু বিভাগীয় কৰ্তৃপক্ষসকলক মই অনুৰোধ কৰিছোঁ যে ইয়াত কোনো এক্সকিউজ কৰিব নালাগে, ইয়াত কোনো মানে এৰিব নালাগে। অসমখনৰ ভৱিষ্যতৰ সময়ত এটা সুৰক্ষিত ৰাজ্য হিচাপে গঢ়ি তোলাৰ স্বাৰ্থত বিটিআৰ অঞ্চলত যিখিনি যোগে যোগে যিখিনি সংঘাতবিলাক হৈ গ'ল সেইটো স্থায়ীভাৱে সমাধান কৰাৰ স্বাৰ্থত যোনেই নহওক কিয়, এইটো পিষ্টলেই হওক বা কোনোবা বেলেগ কিবা মৰাণাস্ত্ৰই হওক, সকলো মৰাণাস্ত্ৰ উদ্ধাৰ কৰিব লাগে আৰু অস্ত্ৰমুক্ত এটা পৰিৱেশ এটা গঢ়ি তুলিব লাগে, সেইটো মই আহ্বান কৰিছোঁ। নাই, ৰাজনৈতিক হস্তক্ষেপ বুলি ক'লে আপোনাৰ যিসকলে অস্ত্ৰ ধৰি আছে সেইসকলক পেট্ৰনাইজ দিয়াৰ কথা আপুনি ক'ব বিচাৰিছে হ'ব পাৰে, সেইটো কোনোবা সময়ত হয়তো থাকিব পাৰে, মই নাজানো। এতিয়া মই তেনেকুৱা আছে বুলি মই নাভাবোঁ, আৰু যদি কোনোবা তেনেকুৱা কৰে সেইটো ভুল হ'ব। কাৰণ অস্ত্ৰই কোনো ভাষা নাজানে, অস্ত্ৰৰ কোনো ব্ৰেণ্ড নাই, অস্ত্ৰ থকা মানে কাৰোবাৰ নহয় কাৰোবাৰ ভাবুকি হৈ থাকে। গতিকে আগত কি হৈছিল মই সেইটো নাজানো। আজিৰ সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেকৈ জিৰ' টলাৰেঞ্চ এটা এটিটিউড লৈ কাম কৰি আছে আৰু সকলোকে শান্তিৰ মানে পক্ষত অনাৰ কাৰণে যিহেতু কাম কৰি আছে, এই ক্ষেত্ৰত মই ফুল্লি কনফিডেন্স। আৰু আপোনালোকেও সকলো আমাৰ সহযোগ কৰিব লাগে যে অসমখন 100% আৰ্মছ ফ্ৰী কৰাৰ কাৰণে, এইটো কোনোবা বড়োলেণ্ড এৰিয়াতে বুলি মাত্ৰ নহয়, কাৰ্বিয়ে হওক বা ডিমা হাছাৱে হওক বা অসমৰ আপাৰ আছামে হওক, যি প্ৰান্ততে নহওক কিয় অসমখন অস্ত্ৰমুক্ত কৰিব লাগে, ইয়াত মই সম্পূৰ্ণভাৱে সহযোগ আছোঁ। আজি ৰাজনীতিকত মই আহিব লগা হৈছে অকল এই হত্যা হিংসা বিভিন্ন সমস্যা থকাৰ কাৰণেহে মই ৰাজনীতিত আহিছোঁ, আদাৰৱাইজ মোৰ তেনেকুৱা নৰ্মেল পলিটিক্স কৰাৰ কোনো মোৰ উদ্দেশ্য নাই। তো এতিয়া এখেতে কৈছে আছে বুলি, বাঠাই কৈছে বুলি, আপুনি কৈছে বাঠাই নাই বুলি, চ' এইবিলাক নাটকটো চলি থাকিব। তেখেত পলিটিকেল কিছুমান কনস্পিৰেচিজ তাত চলি থাকে, গতিকে সেই নাটকৰ পৰা ওলাই আনিবৰ কাৰণে ৰাইট অথৰিটিটো কোন হয়? হোম মিনিষ্ট্ৰী হয়, এন আই এ হয়, চি বি আই হয়, তেখেতসকলে দেশৰ স্বাৰ্থত ৰাইজৰ স্বাৰ্থত আচলতে কোন গিল্টি কোন কাৰেক্ট সেইটো ওলাই দিব লাগে। মই এটা কথা আপোনালোকক ক'ম, আপোনালোকে অসমৰ স্বাৰ্থ বিচাৰে না হাগ্ৰামাক লৈ চৰকাৰ চলাটো বিচাৰে, সকলো স্পষ্ট কৰক। এই কথাটো মোক বাৰে বাৰে প্ৰশ্ন কৰে আৰু তেতিয়া মই কিবা এটা ক'লে সেইটো পলিটিকেল ট্ৰল কৰি টুইষ্ট কৰি প্ৰমোদ বড়োই মানে দুখ পাইছে, প্ৰমোদ বড়োই খং কৰিছে। মই বিচাৰৰ লগত চাওক, মই মোৰ বিচাৰৰ লগত ক'ত হ'ব? বিজেপিয়ে সৰ্বভাৰতীয় দল এটা, বিজেপিয়ে আভ্যন্তৰীণ কি পলিচি লয়, এক্সটাৰ্নেল কি পলিচি লয়, আমাক যিখিনি কয় সেইখিনি আমি গম পাম। মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভিতৰত কি ভাবি আছে, বাহিৰত কি ভাবি আছে, গোটেই ইনকুৱাৰি কৰাটো মই দৰকাৰ নাই। যিখিনি আছে আমাৰ লগত কাম কৰি আছে, চলি আছে ৰাইজৰ স্বাৰ্থত, ৰাজ্যখনৰ স্বাৰ্থত, বড়োলেণ্ডৰ স্বাৰ্থত, সেইখিনি আমাৰ কাৰণে দৰকাৰ। বাকী হাগ্ৰামা মহিলাৰে কোনে ল'ব, কোনে নলয়, কি কৰিব কি নকৰে, সেইটোক লৈ পেলাই যেনেকৈ মানে ৰিচাৰ্চ বা ষ্টাডি কৰিবলৈ গৈ আপোনাক মই এটা কথা স্পষ্ট কৈ থ'ম, মই নতুনকৈ পলিটিক্সত আহিছোঁ, গতিকে মোৰ এনেকুৱা কোনো বাধ্যবাধকতা নাই। কোনোবা ৰাজনীতিটো যদি মোৰ নীতিৰ বাহিৰত যায়, সেই ৰাজনীতিটো কৰাৰ কাৰণে মই কোনো বাধ্যবাধকতা নহয়। মই দেশৰ মানুহৰ ওপৰত, ৰাজ্যৰ কোনো নাগৰিকৰ ওপৰত বা বিটিআৰ অঞ্চলৰ ৰাইজৰ যিটো চিন্তাধাৰা, ইয়াৰ বাহিৰত মই কেতিয়াও নাযাওঁ। আৰু মোৰ নিজৰো ব্যক্তিগত এটা আদৰ্শ আছে, সেই আদৰ্শটো জলাঞ্জলি দি মই কোনোদিন কাম নকৰোঁ। যদি কালি যদি হাগ্ৰামাৰ অন্তৰ্ভুক্তি বা হাগ্ৰামাৰ তেনেকুৱা প্ৰক্ৰিয়া এটা আৰম্ভ হয়, মই যদি সেইদিনা ভাবোঁ কি বা মই জানো যে সেইটো আমাক ক্ষতি কৰিবলৈ গৈ আছে, তেনেহ'লেতো মই সেইটো কেতিয়াও ছাপোৰ্ট নকৰোঁ।